গালি নাপাৰিব পুৰিছৰ মই হাৰি আছো গাইছ ওয়েলকাম ব্যাক টু মাই চ্যানেল আজি আপোনালকে জি ভিডিও দেখিব হেতু মই কেতিয়া মোৰ চ্যানেলত কৰাই নাই আজি প্ৰথমবাৰৰ বাবে হেতু কৰি আছো আৰু তাতে মই কৰি আছো কার্লিনাৰ লগত হেল্লো আজি আমি কি কৰিব গৈ আছো আপোনালকে নিশ্চয় টাইটেলটো দেখি গম পাইছে তথাপিও মই কৈ দিছো আজি আমি চেলেঞ্জ ভিডিও কৰিবলৈ গৈ আছো ইয়ে চেলেঞ্জ ভিডিও এইটো মানে বহুত ভাল লাগি আছে যে আজি এনেকে চেলেঞ্জ ভিডিও কৰিম ন আৰু কোনোবাই কৈছিলে আমাক লাইভত লাইভ আহোঁতে কৈছিলে তুমি নামটো তলত দি দিবা কোনে কৈছে নামটো একচুয়ালি মই এতিয়া পাহৰিছো কিন্তু মই চাই পেলাই দি দিম যে কোনে আমাক নো কৈছিলে থ্যাংক ইউ সাজেস্ট কৰাৰ কাৰণে থ্যাংক ইউ সো আমি ভাবিলো কৰিব লাগে চেলেঞ্জ ভিডিও হেতু হয় তাৰপিছত আমি কি কি কৰিম আমি এতিয়া কৰিম ৰেপিড ফায়াৰ চেলেঞ্জ আমাক জেডি আৰু প্ৰলয় মানে আমাৰ হাজবেণ্ড যোনে চিনি নাপায় আমাক হেল্প কৰিব দাদা কওক কি কৰিব তো ভিডিঅ ৰাহি কম না হ্যাঁ ভিডিঅ ৰাহি কৰি ফালে তো মই এখানে ৰেপিড ফায়াৰ কেনে কি ৰুলছ কি ও ৰেপিড ফায়াৰ সৰি নাইছা মই আমি এতিয়া মানে বহুত কষ্ট কৰি কোৱেশ্চন গেটন প্ৰিপেয়াৰ কৰিছো একদম আধা ঘণ্টা লগাই বহুত লগ হৈ আছে আমি সাহস মাত্ৰ আহা নাই বহুত সিরিয়াস কোৱেশ্চন কেটা মানে আমি সিম্পল কোৱেশ্চন বহুত সিম্পল কোৱেশ্চন দশটা কোৱেশ্চন আছে ৰেপিড ফায়াৰ আৰু যোনে আনসার ফার্স্ট দিব আমি কাউন্ট কৰিম পইণ্ট পাব এক পইণ্ট ঠিক আছে ওকে ঠিক আছে আৰু আমি এজ আছো না এটো শর্ট ঠিক আছে আৰু আৰু এটা বেলেগ চ্যালেঞ্জ হ'ব আৰু আমি অলৰেডি মোৰ চেনেলত বেলেগ আমি চ্যালেঞ্জ কৰিছো অলৰেডি ডিজিটেলকে সোৱা নাই তলত গৈ চাব লিংক দিয়া আছে লিংক দিয়া থাকিব আমি স্টার্ট কৰো ভিডিওটো এতিয়া বলক ভিডিওটো স্টার্ট কৰাৰ আগতে মই আপোনালোকক জনাব খুজিছো আজি মোৰ ভিডিওটো স্পন্সৰ কৰিছে আমাৰ ফ্ৰেণ্ডছ ৰবি আৰু নিতিন আৰোৰা তেওঁলোক আটলান্টাৰ ৰিয়েল ইষ্টেট এজেণ্ট হয় আপোনালোকে যদি আটলান্টাত ঘৰ কিনা আৰু বেচা কৰিব খুজিছে তেতিয়াহ'লে আপোনালোকে তেওঁলোকৰ লগত কণ্টেক্ট কৰিব পাৰে ৰবি এণ্ড নিতিন হেভ বিন হেল্পিং পিপল বাই চেল এণ্ড ইনভেষ্ট ইন ৰিয়েল ইষ্টেট হিয়াৰ ইন আটলান্টা ইউ কেন ৰিচ আউট টু দেম at 760-828-5215 So girls ready? So our first question is eta Bollywood actor er naam kobo lage with first letter E E Imran Khan Khan duta ekelage kono Imran Hashmi Imran Khan Imran Khan Imran Khan na Irfan no I don't know I সেকেন্ড কোয়েশ্চন এখন বলিউড মুভির নাম কব লাগে Starting with B. B. Badnaseeb. Badmaas Company. Badmaas Company. Okay, one. One time. You look at one. Only one. Ahon team bangi gal. Ahon kuni bangi gal. Omlet boli ase. Aru, etia, here's a third question. Etu alaman tricky question, ha? Okay. Halke huni ba, ha? Tumar, মার ভায়েকর দেউতাকর ডাঙর নাতিনির সরু ভন্টির নামটো কোয়া ও মাই গড মার ভায়েকর ভায়েকর দেউতাকর ডাঙর নাতিনির তুমি কি কই আছো ডাঙর নাতিনির ডাঙর নাতিনির সরু ভন্টির নাম কি সরু ভন্টির নাম মোর কইছো কি আচ্ছা ভালকে শুনা ঠিক আছে তোমার মার ভায়েকর দেউতাকর ডাঙর নাতিনির সরু ভন্টির নাম নাতিনি তোমাৰ
আমি নাতি হয় ন শুনা ভালকে চাৰি নম্বৰ কোৱেশ্যন কামিং আপ এনেকুৱা এটা ভেজিটেবলৰ নাম কোৱা যাক দুখ দিলে তুমিও দুখ পাবা জুবিন গাৰ্গৰ এটা গান কব লাগে ষ্টাৰ্টিং উইথ ট বাট তুমি নহলে জন্মনি এনেকুৱা কোনো গান নাই তুমি মাথো মোৰ গানটো কব লাগিব এক লাইন এটলিষ্ট গাব লাগিব গান এটা গানটো মানে টদি ষ্টাৰ্ট হয় অসমৰ মানুহে লাজ দিব কিন্তু ভগৱান জলদি অহা নাই মাথাত গান মই কৈছো আৰু আমাক আপোনালোকে গম পাইছে আমাক পিছৰ ফালে দুজন মানুহে পুৰা কৈ আছে আৰু আপোনালোকে কোৱেশ্যন খিনি শুনিয়াই আছে আৰু মই হাৰি আছো এতিয়া ছয় নম্বৰ কোৱেশ্যন আহি আছে আপোনাৰ গ্ৰহণ মুখত কিমান মিলিয়ন ডলাৰ কোৱেশ্যন ঠিক আছে এটা এটা ভেজিটেবল নাম নেম কব লাগে ষ্টাৰ্টিং উইথ এছ এছ কম অন কোৱা এছেৰে চব্জি এছেৰে এটা চব্জি নাম কব লাগে এছেৰে চব্জি এটা কম অন ভগৱান এই দুটা সদায় কিচেনত নাযায় বোলো কিয় থা ৱালমাৰ্ট পিনে যাতি
মই ভাবি আছো ফ্ৰিজত কি কি আছে কি আছে গৰম সবজি আৰু ধুনীয়া কৰিছে সাত নম্বৰ কুৱেশ্যনটো হৈছে কুৱেশ্যন বহুত আছে এতিয়া কুৱেশ্যনটো হল কাতি বিহু ইংৰাজীৰ কি মাহত পালন কৰা হয় অক্টোবৰ ওঠৰ তাৰিখে আঠ নম্বৰ কুৱেশ্যনটো মই এটা টিউন দিম ফেমাছ হিন্দী গান এটা গেছ কৰিব লাগে বহুত ফেমাছ হিন্দী গান যোনে ফাৰ্ষ্ট গেছ কৰে বহুত ফেমাছ গান হা বহুত অ'কে মই এতিয়া টিউনটো আহি আছে হা পুৰণা হিন্দী গান টাই কৰিব পাৰিবা এতিয়া ক'ব লাগে ভালকে ফাষ্ট একদম ভাবিলা এটা ফ্ৰুট ফল এটাৰ নাম ক'ব লাগে ইংলিছত কাৰণ অসমীয়াত আমি মানে মিষ্টেক হৈ যাওঁ ইংলিছত এটা ফ্ৰুটৰ নাম ক'ব লাগে যাৰ ষ্টাৰ্ট হয় জিৰে বহুত ইজি কুৱেশ্যন হা ভালকে শুনিবা কুৱেশ্যন নম্বৰ টেন আহি আছে আপোনাৰ স্ক্ৰীণৰ আগত তোমাৰ বাইদেউৰ হাজবেণ্ডৰ শহুৰৰ সৰু ছোৱালীৰ হাজবেণ্ডৰ নাম কি নাম তোমাৰ বাইদেউৰ হাজবেণ্ডৰ শহুৰৰ একচুৱেল নাম বাইদেউৰ হাজবেণ্ডৰ শহুৰৰ সৰু ছোৱালীৰ হাজবেণ্ডৰ নাম কি উৎপল তুম সোচো গলত হ্যাঁ ও হ্যাঁ উসকো দেখ রহি নানান্দ মানে কি মই বুঝি পাই না মানে রিলেশনশিপ রিলেশনশিপে ও কোন হতে উসকা নাম কিয়া হ্যায় নাম কিয়া হ্যায় রহি হ্যাঁ উস রিলেশন কা নাম নেই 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 উসকা নাম কিয়া হ্যায় নাম কিয়া তোমার তো আমি কিবা কই দিলি হ্যাঁ কই দিলাম আমি আমি সব মানে আমাকে পাতা হ্যায় না আমাকে পাতা হ্যায় ওইসে মামুনি বলে তো কেসে পাতা হ্যায় পাতা হ্যায় পাতা হ্যায় তোমার বাইদেউর হাজবেন্ডর শহুৰৰ হাজবেণ্ডৰ সৰু ছোৱালীৰ
হাজবেন্ডর নাম কি? জিতেন্দ্র। আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, যদি ভাল পালে লাইক কৰিব, ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব আৰু মোক কমেণ্ট এটা কৰি জনাব, আৰু যদি বহুত বেছি ভাল পালে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, আৰু মেকআপৰ যিটো চেলেঞ্জ ভিডিঅ' আছে সেইটো আহি আছে, আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই থাকিব। এণ্ড এগেইন, ইফ ইউ আৰ ইন আটলাণ্টা এণ্ড নিড এনি হেল্প টু বাই, চেল অৰ ইনভেষ্ট ইন ৰিয়েল ইষ্টেট, কণ্টেক্ট আৱাৰ ফ্ৰেণ্ড এণ্ড দ্য বেষ্ট ৰিয়েল ইষ্টেট এজেণ্টছ ৰবি এণ্ড নীতিন আৰোৰা।